Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি যিহেতু দীপাৱলী তো আপোনালোক সকলোলৈকে পোনপ্ৰথমে মোৰ পিনৰ পৰা দীপাৱলী বহুত শুভকামনা থাকিলে। আৰু আমাৰ ইপিনে আজি বহুত বেছি বৰষুণ পৰি আছে। যোৱাকালি ৰাতিৰ পৰা বৰষুণ পৰি আছে আৰু এতিয়াও বৰষুণ পৰি আছে। সন্ধিয়ালৈ এৰেনে নেৰে গম নাপাওঁ। বন্তি জ্বলোৱা কি হয়, ৰাস্তাত বন্তি জ্বলাব পাৰোঁ নে নোৱাৰোঁ, লাইট দিব পাৰোঁ নে নোৱাৰোঁ গম নাপাওঁ, কিন্তু এতিয়ালৈকে বৰষুণ এৰা নাই, পৰি আছে। তো আজি মই ভাবিছোঁ ঘৰৰ ভিতৰত এইটো লাইট জ্বলাই থ'ম। একচুৱেলি এইটো লাইট আমি সদায় জ্বলাই থওঁ বাৰু, ৰাতি শুওঁতে ডিম লাইট হিচাপে। এইটো আমি আনিছিলোঁ অযোধ্যাত ফুৰিব যাওঁতে। তো ৰাম মন্দিৰৰ ওচৰৰ পৰা কিনিছিলোঁ, 50 টকা লৈছিলে। ৰাম মন্দিৰৰ সন্মুখৰ পৰা কিনিছিলোঁ আৰু বহুত কিবা কিবি বস্তু কিনিছিলোঁ। মাহঁতৰ কাৰণে বেগ, বাহঁতৰ কাৰণে খাৰু, তাৰপিছত আৰু ভতিজাহঁতৰ কাৰণে কাপোৰ, বহুত কিবা কিবি কিনিছিলোঁ। কিন্তু আপোনালোকক বজাৰ কৰা বুলি কৈছিলোঁ, কিন্তু বজাৰ কি কৰিছিলোঁ সেইবোৰ কিন্তু দেখুওৱা নহ'ল। তো এইটো তেতিয়াই কিনা হয়। তো এইটো কামত আহে এতিয়া ৰাতি ৰাতি আমি শুব সময়ত। ডিম লাইট আছে আমাৰ এনে, কিন্তু এইটো হ'লেও পোহৰটো অলপ বেলেগ ধৰণৰ, সেইটো কাৰণে এইটো জ্বলাই ৰাখোঁ। তো আজি এইটো কামত আহিব দেৱালীত। তাৰ বাহিৰে এতিয়া ৰাতিপুৱা শুই উঠি ঘৰ সাৰিলোঁ, মচি দিলোঁ ধুনীয়াকৈ। তাৰপিছত আকৌ বিচনা চিচনা ঠিক কৰি গা পা ধুই ধূপ চাকি জ্বলাই চাহ খালি পিনে মোৰ মন্দিৰত ধূপ চাকি জ্বলোৱা হৈ আছে। তো ধূপ চাকি জ্বলাই চাহ পানী খালোঁ। আৰু আজি দেৱালী বুলি ঘৰ চৰটো মচিব লাগিব, চাফ চিকুণ কৰিব লাগিবই। তো গোটেইখিনি কাম কমপ্লিট হৈ গ'ল। তাৰপিছত ভাবিছোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰপিছত ভাত খাবলৈ যাম। তাৰপিছত ইফালে টিভিটো লগাই লৈছোঁ আৰু মই বেক কেমেৰা কৰি দেখাই দিছোঁ। কালি আমি সন্ধিয়া সময়ত ফুৰিব যাওঁতে এটা মেকুৰী পোৱালি, মানে একদম বহুত সৰু হৈ আছে। জন্ম হোৱা চাগে বেছি দিন হোৱা নাই, কেইবাদিনমানহে হৈছে। কোনে জানো এৰি দিছে নাজানো। ইমান সৰু পোৱালি এৰি দিব নালাগে। যদি ৰাখিব মন নাই তেতিয়াহ'লে গাখীৰ এৰাৰ পিছত এৰি দিব লাগে, কিন্তু ইমান সৰুতে মাকৰ গাখীৰ খাই থকা পোৱালি, বেছিদিন হোৱাই নাই জন্ম হোৱা। তো বেয়া লাগিলে, ৰাস্তাৰ মাজতে আছিলে, যদি গাড়ীয়ে চেপি থৈ যায়। তাৰপিছত মই আৰু মোৰ হাজবেণ্ডে মিলি লৈ আহিলোঁ আমাৰ ঘৰলৈ। অলৰেডি আমাৰ ঘৰত দুটা মেকুৰী আছিলে, ডাঙৰ মেকুৰী, আৰু কুকুৰো আছে বাৰু। তো মেকুৰী পোৱালিটো লৈ আহিলোঁ, লৈ আহি এটা কাৰ্টুনত ভৰাই থৈছিলোঁ, বাৰান্দাতে থৈ দিছিলোঁ। তাৰপিছত আমি ভাবিছোঁ যে আমাৰ ঘৰতো যিহেতু দুটা মেকুৰী আছে, সেই মেকুৰী দুটা, এটা মাইকী এটা মতা আছে। তো মাইকীজনী হয়তো মৰম কৰিব পোৱালি যিহেতু, কিন্তু মানুহৰ দৰে সিহঁতেও শত্ৰুতা আছে বুলি। যেতিয়া পোৱালিটো মাকক মাতি আছে, মানে চিঞৰি আছে, তেতিয়া আমাৰ মেকুৰীটো আহিছে, মেকুৰীজনী আহিছে। তাৰপিছত আহি কাৰ্টুনৰ ভিতৰত এনেকৈ চাই পিনি আমি ভাবিছোঁ মৰম কৰিব, যিহেতু মেকুৰীয়ে হয় ন, তো পোৱালি হৈ যিহেতু মৰম কৰিব। কিন্তু নাই, একদম পুৰা থাপ মাৰি, চিলনীৰ দৰে থাপ মাৰি মেকুৰী পোৱালিটো ডিঙিত ধৰি কামুৰি, যেনেকৈ বগাই কামুৰি দৌৰিছে একদম লৈ পেলাই। তাৰপিছত মোৰ মানুহজন একদম পিছে খেদি সেই মেকুৰীটোক মাৰি পোৱালিটো বচাই আনিছে। তাৰপিছত এতিয়া আমি ঘৰৰ ভিতৰতে থৈ দিছোঁ, কাৰণ বাহিৰত থ'লে কুকুৰ মেকুৰী গোটেই শত্ৰুতা আছে। সৰু পোৱালি যিহেতু এবাৰটো কামুৰিলে বাৰু। তাৰপিছত ৰাতি আনি ঘৰৰ ভিতৰত থৈছোঁ, আৰু ৰাতি মই শুওঁতে 12টা বাজিছে। পোৱালিটো ইমান চিঞৰি আছে, মাকক বিচাৰিছে। সৰু পোৱালি যিহেতু গাখীৰ খাব বিচাৰিছে, ভোক লাগিছে। তো আমাৰ ঘৰত গৰু গাখীৰ আছে বাৰু, কিন্তু গাখীৰ কালি শেষ হ'ল চাহ তাহ খাওঁতে। তাৰপিছত দোকানৰ পৰা মিষ্টাৰ লিকুইড গাখীৰে কিনি আনিলে। কিনি আনি মই অনাৰ পিছত এবাৰ খোৱালোঁ। তাৰপিছত আকৌ ৰাতি মাতি আছে, একদম চিঞৰি আছে পোৱালিটো, ইমান বেয়া লাগিছে। তাৰপিছত আকৌ এবাৰ গাখীৰ খুৱাইছোঁ ৰাতি 12টা বজাত উঠাই গাখীৰ খুৱাই, তাৰপিছত কাপোৰ এখন দি ধুনীয়াকৈ ঢাকি খুৱাই ৰাখিছোঁ। ৰাতিপুৱালৈ যোনখিনিত খুৱাই ৰাখিছোঁ সেইখিনিতে শুই আছে। আকৌ যেতিয়া আমি উঠিছোঁ তেতিয়াহে সি উঠিছে। এতিয়া বেক কেমেৰা কৰি মই দেখাই দিওঁ। ধূপ চাকি জ্বলাই সকলোখিনি কৰি এতিয়া তাকো গাখীৰ খুৱাই আকৌ খুৱাই থৈছোঁ। কিমান সৰু পোৱালি, তো ডাঙৰ কৰোঁ এটা জীৱ, আৰু ভাল লাগে জীৱ জন্তু। মোতকৈ মোৰ হাজবেণ্ডে বেছি ভাল পায় গৰু, ছাগলী, মেকুৰী, কুকুৰ, খুব বেছি ভাল পায়। য'ত যি দেখে লৈ আহে ঘৰত, ভাত দিব, নিজে নাখাই হ'লেও নিজৰ ভাগৰ মাছ মাংস দি দিয়ে, তেনেকুৱা। এয়া গাখীৰ খুৱাই পিনি এতিয়া কাপোৰ জাপি খুৱাই ৰাখিছোঁ। যিহেতু আজি ঠাণ্ডা বতৰ, বৰষুণ পৰি আছে, ঠাণ্ডা লাগিব বুলি, টাইলছৰ পৰা ঠাণ্ডা পাব বুলি কাপোৰ জাপি খুৱাই ৰাখিছোঁ। এইপিনে এয়া ভগৱানৰ মন্দিৰত বন্তি জ্বলালোঁ, জ্বলাই হৈ গ'ল। আৰু ৰাসৰ দিনাখন লক্ষী আৰু নাৰায়ণৰ মূৰ্তিযোৰ আনিম, অলৰেডি পইচা দিয়া হৈ গ'ল, বনাব দিয়া হৈ গ'ল। তেতিয়া এইখিনি মানতে ৰাখিম, এই অলপ ছেট আপ কৰিম আৰু মন্দিৰটোৰ ভিতৰতো। কি গাখীৰ হ'বা কি? এয়া আনিছোঁ এফালে আনিছোঁ গাখীৰ হ'বা। পৰিব, মই খুৱাই দিম।
গাখীৰখিনি পেলাই আধা শেষ কৰিছোঁ নাখায় বিজনী হ'ব দিয়া Ayo, ভোকতে মোৰ আঙুলিটো চেলেকি আছে তো এতিয়া সন্ধিয়া হ'ল গা ধুই আহিলোঁ আকৌ গা ধুই ধুনীয়াকৈ চাদৰ মেখেলা এযোৰ পিন্ধি লৈছোঁ তো এতিয়া বন্তি জ্বলাই মেলি ৰেডি হ'লোঁ ফাৰ্ষ্ট গা ধুই আহিলোঁ আকৌ এবাৰ আজি মোৰ 3বাৰ গা ধোৱা হ'ল ৰাতিপুৱা এবাৰ শুই উঠিয়ে গা ধুইছোঁ তাৰপিছত আকৌ ভগৱানৰ মন্দিৰত ধূপ চাকি জ্বলোৱা সময়ত আকৌ এবাৰ ধুইছোঁ আকৌ এতিয়া চাকি জ্বলাব লাগে কাৰণে আকৌ ধুইছোঁ কাৰণ দুপৰীয়া যিহেতু ভাত খাইছিলোঁ গতিকে ভাত খাই মই একেবাৰে বন্তি নজ্বলাওঁ গতিকে কলগছত বন্তি দিয়া হৈ গ'ল আৰু আনপিনে মোৰ ভগৱানৰ মন্দিৰতো পূজা কৰা হৈ গ'ল আৰু তাৰপিছত পূজা চূজা কৰি মেলি মোৰ মেকুৰী পোৱালিটোক গাখীৰ খুৱাই দিলোঁ কাৰণ বহুত বেছি কান্দি আছিলে মই বন্তি জ্বলোৱাৰ সময়ত তো বন্তি জ্বলাই উঠি এতিয়া গাখীৰো খুৱাই দিলোঁ আমাৰ ভগৱানৰ মন্দিৰত ৰাতিপুৱা বন্তি জ্বলোৱাৰ পিছত আকৌ এতিয়া এবাৰ আকৌ বন্তি জ্বলালোঁ যিহেতু কালী পূজা আৰু মোৰ ওচৰত যিহেতু শিৱ মূৰ্তি আছে গতিকে আৰু বাহিৰত প্ৰসাদ দিয়া হৈছে আমাৰ মন্দিৰটো যিহেতু সৰু গতিকে ভিতৰতে বন্তি জ্বলাই দিছোঁ মই ধূপ জ্বলাই দিছোঁ কিন্তু প্ৰসাদ দিছে বাহিৰত চোতালত ডাঙৰ মন্দিৰ আছে তো মন্দিৰৰ ভিতৰত প্ৰসাদ দিছে বৌয়ে দিছে প্ৰসাদ তো এতিয়া এপাক ফুৰি আহোঁ আৰু আমাৰ বন্তিখিনি আৰু লাইটিংখিনি আপোনালোকক দেখাই দিম এয়া আমাৰ শিৱশংকৰ ভোলেনাথৰ ওচৰত বন্তি জ্বলোৱা হৈ আছে মন্দিৰৰ ভিতৰত মানে চোতালত মন্দিৰ আছে এইটো মন্দিৰৰ ভিতৰতে প্ৰসাদ দি থৈছে ইয়াতো আছে আমাৰ শিৱ মূৰ্তি গণেশ মূৰ্তি এনেকৈ ইয়াতো আছে তো ইয়াতে প্ৰসাদ দিছে আৰু মই ভিতৰত বন্তি জ্বলাই দিছোঁ আৰু এইপিনে আমাৰ ৰাস্তাৰ সন্মুখতে আম গছ এজোপা আছে তো আম গছজোপাত ধুনীয়াকৈ জাতীয় পতাকা কালাৰৰ টিউব লাইট জ্বলাই দিছে কেইটামান এইপিনে আমাৰ ৰাস্তাত বন্তি দিয়া হৈছে এনেকৈ বহুত এতিয়া একপাক ফুৰিও আহিলোঁ আৰু মেকুৰীজনীক অকণমান গাখীৰো খুৱাই দিলোঁ কিন্তু গাখীৰ খোৱাৰ পিছতো কান্দি আছে চাওকচোন তো আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিবলৈ একেবাৰে নাপাহৰিব কি মুনু নাই মা নাই ইমান সৰু পোৱালিটো এৰি থৈ গ'ল চাওকচোন তো নতুন এটি ভিডিঅ'ৰ সৈতে নতুন এটি ৰাতিপুৱাৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট